নমস্কাৰ আপলো সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ নাপাহৰিব। মই শ্ৰীপাঞ্জী গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আজিৰ প্ৰথমটো খবৰ দিয়াৰ আগতেই প্লিজ লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আপুনি বাৰু এই ভিডিঅ'টো আমাৰ অসমৰ কোন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে কমেণ্ট এটা কৰি জনাব। যোৱাকালি সন্ধিয়া সময়ত প্ৰায় 7:30 বজাত আকাশত দেখিবলৈ পোৱা গ'ল প্ৰায় ট্ৰেইনৰ নিচিনাকৈ কেইবাটাও তৰা একেলগতে গৈ আছিলে। আপোনালোকে বাৰু এই দৃশ্য দেখা পাইছিলে নে নাই পোৱা কমেণ্ট এটা কৰি জনাব। অসমৰ বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা এই দৃশ্য দেখিবলৈ পোৱা গৈছিলে যোৱাকালিৰ আকাশত। আৰু বহুলোকে চিন্তিত হৈ পৰিলে যে এই ট্ৰেইনৰ সদৃশ তৰাবোৰ যে এনেকৈ লানি পাতি গৈছে, আচলতে এয়া হয় কি, চাইনাই কি আমাৰ ভাৰতত আক্ৰমণ কৰিব নেকি জেটেৰে, বা বহুলোকে এইটো কৰি কৈছে যে আমাৰ পৃথিৱীত পাপ ধেৰ হোৱাৰ কাৰণে বোলে ভগৱানে এনেকুৱা ধৰণৰ ব্ৰহ্মাস্ত্ৰ পঠাইছে। তো বন্ধু বান্ধৱীসকল, যোৱাকালি আপোনালোকে যি নেকি আকাশত ট্ৰেইনৰ দৰে একেলগতে তৰাসমূহ গৈ থকা দেখা পালে, এয়া হৈছে কৃত্ৰিম উপগ্ৰহ। এই কৃত্ৰিম উপগ্ৰহ হৈছে টেছলা কোম্পানীৰ মালিক এলন মাস্কৰ। এলন মাস্কে বৰ্তমান সময়ত সকলোৱে ভাবি থকাতকৈ এখোপ ওপৰত গৈ এক বিশেষ কাম কৰি দেখুৱাইছে সমগ্ৰ পৃথিৱীতে। আৰু এই টেকন'লজি এসময়ত বহুতেই বৃহৎ আকাৰৰ হৈ পৰিব। বৰ্তমান সময়ত আপোনালোকে যি মোবাইল ফোন ব্যৱহাৰ কৰি আছে, সেই মোবাইল ফোনলৈ যি নেটৱৰ্ক আহে, সেই নেটৱৰ্ক আহে আপোনালোকৰ ওচৰে পাজৰে থকা যিকোনো এটা টাৱাৰৰ পৰা। কিন্তু এলন মাস্কে এটা নতুনকৈ কোম্পানী উলিয়াইছে যিটোৰ নাম হৈছে ষ্টাৰলিংক। আৰু এই ষ্টাৰলিংক কোম্পানীটিৰ কোনো ধৰণৰ টাৱাৰ নাথাকে। এনেকুৱা ধৰণৰ যোৱাকালি আপোনালোকে যি নেকি আকাশত দেখা পালে কৃত্ৰিম উপগ্ৰহ ট্ৰেইনৰ নিচিনাকৈ, সেই তেনেকুৱা ধৰণৰ ট্ৰেইনৰ সদৃশ কিছুমান কৃত্ৰিম উপগ্ৰহ আকাশত ঘূৰি ফুৰে। আৰু সেইবিলাকেই আমাৰ ভাৰতবৰ্ষ বা গোটেই ৱৰ্ল্ডৰ যিকোনো জাগাতেই আপোনালোকে সেই কৃত্ৰিম উপগ্ৰহৰ পৰা নেট ল'ব পাৰে। এইটো এটা খুব ভাল টেকন'লজি এলন মাস্কৰ, যিটো টেকন'লজিৰ সহায়ত আপোনালোকে পানীৰ তলতো যদি থাকে তাতো আপোনালোকে নেটৱৰ্ক লাভ কৰিব। আৰু সেই এলন মাস্কৰেই কিছুমান কৃত্ৰিম উপগ্ৰহ কালি হয়তো হঠাতে আমাৰ অসমৰ ওপৰেৰে গ'ল, বা অসমৰ ওপৰে নহয় আৰু অসমৰ পৰা দেখা গ'ল, ভাৰতৰ বিভিন্ন জেগাতো হয়তো দেখা পাইছে। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। যোৱাকালি আছিলে IPLৰ ফাইনেল। আপোনালোকে কোনটো টীমক ছাপৰ্ট কৰিছিলে কমেণ্ট এটা কৰি জনাব। মই কৰিছিলোঁ CSKক, আৰু CSKই জিকিলে। কিন্তু বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক জনাবলৈ আহিছোঁ এটা অন্য খবৰহে। যোৱাকালি যিখন IPL অনুষ্ঠিত হৈছিলে, সেই IPLখন অনুষ্ঠিত হৈছিলে আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ ষ্টেডিয়াম নৰেন্দ্ৰ মোদী ষ্টেডিয়াম। আৰু যিটো ষ্টেডিয়ামত নেকি টেকন'লজিৰ কথা যদি ক'বলৈ যাওঁ, সবতছে বেছি টেকন'লজি আছে আমাৰ ভাৰতবৰ্ষৰ ভিতৰত। কিন্তু আটাইতকৈ দুখ লগা কথা যে যোৱাকালি মেটছখনত বৰষুণ দিছিলে, আৰু বৰষুণৰ পানী শুকুৱাবৰ কাৰণে স্পঞ্জ ব্যৱহাৰ কৰা হৈছে। ইমান এটা ডাঙৰ ষ্টেডিয়াম আৰু তাত মানে ভাল ব্যৱস্থা নাই পানী শুকুৱাবৰ কাৰণে। আৰু এইটো কথাকে লৈ বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত খুবেই ট্ৰ'ল কৰি আছে। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে ৰেচন কাৰ্ডৰ ওপৰত। আপোনালোকৰ ৰেচন কাৰ্ড আছেনে নাই কমেণ্ট এটা কৰি জনাব। কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এটা ৰিপৰ্ট দাঙি ধৰিছে, যিটো ৰিপৰ্ট অনুসৰি জনাইছে যে বৰ্তমান সময়ত আমাৰ ভাৰতবৰ্ষত প্ৰায় 80 কোটি মানুহক ফ্ৰী ৰেচন কাৰ্ডৰ জৰিয়তে প্ৰত্যেক মাহে মাহে 5 কেজিকৈ বিনামূলীয়া চাউল প্ৰদান কৰি থকা হৈছে। আৰু জনোৱা মতে খুব সোনকালেই আৰু বহু লোকক ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত, য'ত আপোনালোকৰ প্ৰত্যেকজন ব্যক্তিয়ে 5 কেজিকৈ চাউল লাভ কৰিব। আপোনাৰ ৰেচন কাৰ্ড আছেনে নাই কমেণ্ট এটা কৰি জনাব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে হায়াৰ ছেকেণ্ডেৰীৰ ৰিজাল্টৰ ওপৰত। সেইদিনাখন মই জনাইছিলোঁ যে হায়াৰ ছেকেণ্ডেৰীৰ ৰিজাল্ট 29 তাৰিখে দিব পাৰে বুলি। কিন্তু চাওক, এতিয়া চৰকাৰে কি কৰিছে, ৰিজাল্টসমূহ হঠাতে ঘোষণা কৰি দিয়ে। কেতিয়া দিব কেতিয়া নিদিব তাৰ কোনো থান ঠিক নাই। অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে জনোৱা মতে ল'ৰা ছোৱালীবিলাকক মেণ্টেলি প্ৰেছাৰৰ পৰা ৰক্ষা কৰিবৰ কাৰণে ৰিজাল্টসমূহ এতিয়া
এতিয়া হঠাৎতে ঘোষণা কৰা হয় বুলি জনায়েছে তো খবৰ উলাইছিলে যে 29 তাৰিখে ৰিজাল্ট দিব বুলি কিন্তু 29 তাৰিখৰ দিনাখন ৰিজাল্ট নিদিলে আৰু বহুলোকে মোক কম বেয়া বেয়া কমেন্ট কৰিছে যে 29 তাৰিখৰ দিনাখন ৰিজাল্ট দিব বুলি কৈছিলে কোট আৰু ৰিজাল্ট দেখোন নিদিলে এটা খবৰ আকৌ উলাইছে আজি অৰ্থাৎ 31 মে তাৰিখৰ দিনাখন ৰিজাল্ট দিব বুলি এতিয়া নাজানো ৰিজাল্ট দিয়ে নে নিদিয়ে বাকি যদি এই ভিডিওটো চাই থকাৰ অৱস্থাত ৰিজাল্টটো দিছে তেনে কমেন্ট এটা কৰি জনাব এইবাৰ আপোনালোকৰ গাঁৱৰ ৰিজাল্ট কেনেকুৱা আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো উলাইছে টিংখঙৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা টিংখঙৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত লৈছে এটা বিশেষ ব্যৱস্থা প্ৰিন্সিপালে জনায়েছে যে টিংখঙৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই বিবাহিত ছোৱালীয়ে এডমিশ্যন ল'ব নোৱাৰিব বুলি জনায়েছে ইয়াৰ মেইন কাৰণ হৈছে যদিহে বিবাহিত ছোৱালী হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন ল'বলৈ দিয়া হয় তেন্তে বাল্যবিবাহক প্ৰমোট কৰা হ'ব আৰু বাল্যবিবাহক ৰোধ কৰিবৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত বিবাহিত ছোৱালীক এডমিশ্যন ল'বলৈ দিয়া হোৱা নাই বুলি জনাইছে বাকী আপোনালোকে জনাওক যে টিংখঙৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰিন্সিপালে লোৱা এই সিদ্ধান্ত আপোনাৰ কেনেকুৱা লাগিছে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে গুৱাহাটী মহানগৰীৰ পৰা আপুনি বাৰু এই ভিডিঅ'টো গুৱাহাটী মহানগৰীৰ পৰা চাই আছে নেকি কমেণ্ট এটা কৰি জনাব তো গুৱাহাটী মহানগৰীখন যিদৰে নেকি মহানগৰী কিন্তু তাতে বহুতো কুকৰ্মও জড়িত হৈ থাকে এতিয়া খবৰ ওলাইছে যে গুৱাহাটী মহানগৰীৰ বহুতো মাছাজ চেণ্টাৰৰ পৰিৱৰ্তে তাতে বোলে দেহ ব্যৱসায় চলে 1500 টকাত ছোৱালীৰ দেহ বিক্ৰী কৰা হয় বুলি জনাইছে যোৱাকালি গুৱাহাটীৰ বহুতো মাছাজ চেণ্টাৰত কৰা হয় অভিযান আৰু তালাচীত ধৰা পৰা গৈছে বহুতো ছোৱালীসহ বহুতো মালিকক আটক কৰা হৈছে বুলি জনাইছে আগবাইছো ইয়াৰ পাছৰটো খবৰৰ ফালে অসমৰ গৃহ বিভাগৰ তৰফৰ পৰা প্ৰত্যেকখন ডিষ্ট্ৰিক্টলৈ এটা জাননী জাৰি কৰা হৈছে এতিয়া প্ৰত্যেকখন ডিষ্ট্ৰিক্টত কিমানটা গীৰ্জা আছে লগতে কোন স্থানত আছে সকলোবিলাক এতিয়া ৰিপৰ্ট গৃহ বিভাগে বিচাৰিছে আৰু খুব সোনকালেই গৃহ বিভাগক প্ৰত্যেকখন ডিষ্ট্ৰিক্টে প্ৰত্যেক ডিষ্ট্ৰিক্টত কেইটা গীৰ্জা ঘৰ আছে কোন জেগাত আছে সকলোবিলাক তথ্য দিব লাগিব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে এটা দুখ লগা খবৰ লখিমপুৰৰ বৰচলাত যোৱাকালি হৈ আছিলে উচ্ছেদ অভিযান আৰু সেই উচ্ছেদ অভিযান চলি থকাৰ অৱস্থাতে এছ আইৰ মৃত্যু হয় যোৱাকালি কেনেকুৱা ধৰণৰ গৰম হৈছিলে আপোনালোকেতো নিশ্চয় জানে তো সেই গৰমত উচ্ছেদ অভিযান চলাই থকাৰ অৱস্থাতে এজন এছ আইৰ মৃত্যু হয় আগবাইছো ইয়াৰ পাছৰটো খবৰৰ ফালে আপোনালোকক বাৰু ক্ৰেডিট কাৰ্ডৰ প্ৰয়োজন হৈছে নেকি পৰাপক্ষত ক্ৰেডিট কাৰ্ড নল'ব কিন্তু খবৰ ওলাইছে কাৰণে আপোনালোকক জনাইছোঁ যে এয়াৰটেলৰ তৰফৰ পৰা এতিয়া এক্সিছ বেংকৰ লগত পাৰ্টনাৰশ্বিপ কৰি আপোনালোকৰ কাৰণে এটা ক্ৰেডিট কাৰ্ড উলিয়াইছে যিটো আপোনালোকে পাৰ ইয়েৰ 500,000 টকালৈকে ক্ৰেডিট লিমিট পাব বুলি জনাইছে পৰাপক্ষত ক্ৰেডিট কাৰ্ড নল'বই যদি বেছি প্ৰয়োজন আছে তেনেহ'লে ল'ব পাৰে কিবাকিবি অনলাইন শ্বপিং কৰাৰ ক্ষেত্ৰত আগবাইছো একেবাৰে শেষৰটো খবৰৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে আধাৰ কাৰ্ডৰ ওপৰত আধাৰ কাৰ্ড আপডেট কৰি থকা হৈছে সেইটো বাৰু আপোনালোকে জানেনে আপোনাৰ যদি কিবা ভুল হৈ আছে আপোনালোকে বিনামূলীয়াকৈ আধাৰ কাৰ্ড আপডেট কৰিব পাৰে নাম ঠিকনা বয়স সকলোবিলাক তো এতিয়া খবৰ ওলাইছে যে মাত্ৰ 16 দিনহে বাকী আছে এই 16 দিনহে আপোনালোকে কেৱল আধাৰ কাৰ্ড বিনামূলীয়াকৈ আপডেট কৰিব পাৰিব মানে জুনৰ প্ৰায় 15-14 তাৰিখলৈকেহে আপোনালোকে বিনামূলীয়াকৈ আধাৰ কাৰ্ড আপডেট কৰিব পাৰিব তাৰপাছত আপডেট কৰিব নোৱাৰিব বুলি জনাইছে যদি আপডেট কৰিব লগা আছে সোনকালেই আপোনালোকে আপডেট কৰি লওক তো বন্ধু বান্ধৱীসকল বস এইকেইটাই আছিলে আজিৰ দিনটোৰ ওলাই অহা খবৰ জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম